হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। তো আজি আকৌ এটি মোৰ নতুন ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া একদম পুৰা ৰাতিপুৱা হৈ আছে, মই মানে এটা কামত ওলাই যাওঁ। প্ৰথম যাম দুলীয়া যাম, তাত গৈ কিনে মই কাগজ দুটামান জমা দিব লাগে। কাগজকেইটা প্ৰথম জমা দিম, কি কাম কি সকলো কথা ক'ম বাৰু পাছত। প্ৰথম এফালে চাই লোৱা, বাইকখন আছি আছে মোৰ ওচৰত, ডিউক 200 BS4, ঠিক আছে? তো তোমালোকে হয়তো লাষ্ট ভিডিঅ'ত মোৰ দেখিছিলা লাষ্ট NS-খন, আৰু তাতে যিকেইটা ভিডিঅ' হৈছিলে লেঙেৰি গৈছিলোঁ। তাৰপিছত ভাইটি এজনে চাইকেলত পুৰা হুলি মাৰিছিলে, চকা খুলি কিনে, তোমালোকে দেখিছিলা। আৰু আজি মানে মই কি হ'ল, মেইন কথা ভিডিঅ' নবনোৱা বহুত কাৰণ আছে, ঠিক আছে? বহুত কিবাকিবি হৈ গ'ল। আৰু মেইন প্ৰব্লেমটো হৈ গ'ল কি, মোৰ মানে বেটেৰীটো, গোপ্ৰ বেটেৰীটো বেয়া হৈ গ'ল। তো সেইটো কাৰণে ভিডিঅ' বনাব পৰাই নাই। আৰু গোপ্ৰ বেটেৰীটো জানাই কিমান লয়, তৰ্লা দিলোঁ আহিলে, সেইকাৰণে আজি আকৌ ভিডিঅ' বনাই আছোঁ। আৰু এতিয়া পুৰা মানুহ ৰাতিপুৱাতে ভিডিঅ' বনাই আছোঁ, তো পুৰা চকুটোকো ফুলি থাকিব পাৰে, চিধা শুনি গৈছোঁ আৰু আহি গৈছোঁ। এইফালে পিছফালে মানুহ আহি আছে, এইটো পুৰা হাঁহি আছে মোক, কি কৈছে বুলি ভাবিছে চাগে। তো এতিয়া যাওঁ, পুৰা জল্দা জল্দি দেৰি হৈছে, ঠিক আছে? আৰু বাইকখন তোমালোকে একবাৰ চাই লোৱা, ভাল ছেট দি দিছোঁ, বিহু এটা কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'বা। বাইকখন এইফালে মোৰ হেলমেট আছে, টেংকিত আছে, গ্লভছফালে আছে, পিছফালে পুৰা নাম্বাৰ প্লেট এই কাৰ্ড থোৱা আছে, টিকা। তো যাওঁ এতিয়া, তোমালোকে চাই যোৱা ভিডিঅ'টো মটৰ ব্লগত লগ পাই আছোঁ বোলা। অ'কে, এতিয়া আহি গ'লোঁ আকৌ মটৰ ব্লগত, কেনেকুৱা লাগিছে ক'বা। বহুত দিনৰ মই মটৰ ব্লগ কৰি আছোঁ, পুৰা মৰ্ণিং হৈ আছে ন, বৰষুণ দি আছিলে ৰাতি, সেইটো কাৰণে পুৰা ৰাস্তাটো জেকা জেকা হৈ আছে। তো ব'লা যাওঁ, ঠিক আছে? এয়াৰ মানে এইটো মাতে ভাল লাগে মোৰ। আৰু এতিয়া বেছি পকোৱা পকি কৰিব নোৱাৰি, ৰাস্তা বেয়া, জেকা কৰিব লাগিব। তো ব'লা, তোমালোকে চাই যোৱা ভিডিঅ'টো, ঠিক আছে? এতিয়া মানে এতিয়া এনেকুৱা পথাৰ পথাৰৰ মাজৰ ফালে গৈ আছোঁ, আৰু বহুতে বহু এইটো ৰাস্তাটো চিনি পায় হয় পায়, হয় নাই? তো ইয়াত এটা হুইলি হোৱা যাওক নে কি কোৱা? ইয়াত কয় হুইলি, মানে শিকি আছোঁ ইমান এটা অহাকেইটাই, ঠিক আছে? আহি যাব সোনকালে। একচুৱেলি মানে ৰাস্তাটো জেকা জেকা নহ'লে মানে হুইলি মজা হয়, আৰু যদি ৰাস্তাটো জেকি থাকে তেতিয়াহ'লেতো কোনোবতে হুইলি হ'বই নোৱাৰে। কিছুমান কৰ্ণাৰিং লৈ মানে বেয়া মজা লাগে চেক্সি, আৰু কিছুমান কৰ্ণাৰিঙত পৰি যোৱা চান্সো থাকে। আৰু বহুত দিন হৈ গ'ল ভিডিঅ' বনোৱা নাই, কিনো কওঁ কিনো নকওঁ গোটে লাগিছে, সেইকাৰণে বাইকখনকে পকাইছোঁ। আৰু মানুহজনে ৰখি দিলে বাইকখনৰ মাতনি, আৰু এখন বাইকৰ মাতটো তোমালোকক কেনেকুৱা লাগে ক'বা? মোৰতো বেয়া চেক্সি লাগে মানে, সেইকাৰণে লৈ লৈছোঁ মাতটোৰ কাৰণে অকল PS4, নহ'লে নাই PS6 এখন ল'লোঁ হ'লে, সঁচা কথা। আৰু এখনো মই বেছি দিন নলওঁ, এখনো চেল কৰি দিম। তোমালোকে যদি কাৰোবাৰ যদি ইণ্টাৰেষ্ট থাকে তেনেহ'লে ক'ব পাৰিবা, ঠিক আছে? কমেণ্ট কৰিবা, নহ'লে ইনষ্টাগ্ৰামত মেছেজ কৰিবা। আৰু মানুহবিলাকে দেখিছা নাই কেনেকৈ ঘূৰি ঘূৰি চাই থাকে? এখন বাইকখন মানে গ'লে বুলি ক'লে মাতটো, মানুহৰ ৰিয়েকশ্যনটোৱে বেলেগ হৈ যায়, ঠিক আছে? একদম আগফালৰ পৰা এনেকৈ কৰি কিনে চাই থাকিব, যদি অলপো যদি দি দিওঁ মানে মাতটো বেয়া টানকৈ ওলায়, তোমালোকেতো জানাই। সেইটো কাৰণে মানে মানুহবিলাকে ভালকৈ চাই, বেয়া স্পীডত গৈছে বুলি ভাবে চাগে, কিন্তু তোমালোকে মিটাৰটো দেখি গম পোৱা। আৰু এখন বাইকত মই মানে এটা হেৰি পাইছোঁ, বাকীতো একো মতলব নাই, বাইক টিপটপ আছে, আজিলৈকে চিল ইঞ্জিন আজিলৈকে খোলাই নাই। তো কি কৈছিলোঁ, মানে বাইক টিপটপ আছে, আৰু এখনৰ মানে মই এটাই হেৰি পাইছোঁ, যেতিয়া মানে 100 পায়গৈ নহয়, 100ৰ পৰা মানে অলপ মিটাৰকেইটা অলপ লাহে লাহে উঠে, মানে কি হয়তো হয়নে নহয় তোমালোকে ক'বা কমেণ্ট কৰি, ঠিক আছে? তো ব'লা যাওঁ, ভিডিঅ' নহ'লে বহুত দীঘল হ'ব, তো চাই থাকা তোমালোকে অকল ভিডিঅ'টো আজি। এ ফিউ মোমেন্টছ লেটাৰ, গাইজ এতিয়া পাই গ'লোঁ এই বুঢ়ী দিহিং দলং নহয়, একচুৱেলি বুঢ়ী দিহিং দলং ধেৰ আছে, এখন কি টিপাম দলং, নহয় টিপলিং দলং না টিপাম দলং, এই দুটাতে মোৰ পুৰা কনফিউজ হৈ যায় মানে। আৰু ইয়াত কিবা এটা ভাল লাগে, ইয়াত আৰু কেইদিনমান আগত মানে ফেষ্টিভেল পাতিছিলে কিন্তু অহা নহ'ল। এতিয়া যাওঁ ব'লা, একেবাৰে দুলীয়াজানতে তোমালোকক লগ পাম নে কি কোৱা? মানে ভিডিঅ' বনোৱা নাই, নহ'লে বহুত লম্বা হৈ যায় ভিডিঅ'বোৰ, সেইটো কাৰণে বেছি ভিডিঅ' ৰেকৰ্ডিং কৰা নাই, ঠিক আছে? তো এতিয়া পাই গ'লোঁহি মই দুলীয়াজান, সোমাইছোঁ আৰু। অঁ, আজি ইয়াত বজাৰ আছে, মই পাহৰিছিলোঁ সেইটো কাৰণে। তো সেইটো কাৰণে ইমান আজি ভিৰ আছে। তো এতিয়া মই প্ৰথম যাওঁ ডিপুত গৈ কিনে তেলটো ভৰাই লওঁ, তেলটো মেইন। আৰু বাইকত এক ঘাটো তেল নাই, মই ঘৰত উলিয়াই কিনে থৈ দিলোঁ, মানে আছিলে তেল 3 ঘাট, মোৰ ঘৰত
উলিয়াত হলো ডেৰ লিটাৰ, তাৰপিছত আছিলে দুঘাট, তাৰপৰা মই কালি মানে অলপ চলপ ঘূৰিলোঁ, সেইটো কাৰণে এতিয়া আহোঁতে এঘাট আছিলে আৰু এতিয়া নাই, প্ৰথম ফিউলটো ঘূৰাই লওঁ, তাৰপিছত যাওঁ মই গৈ কিনে কাগজখিনি জমা দি লওঁ, তাৰপিছত আকৌ ওলাই আহিম, মানে মানুহজনক প্ৰথম লগ কৰি লওঁ। এতিয়াতো খোলা নাই বাৰু, 8টা নে 9টাত বজাত খুলিব, ব'লা চাই থাকা তোমালোকে, মানে বহুত দিন হৈ গ'ল ভিডিঅ' চিডিঅ' বনোৱা নাই, আৰু মেইন কথা মোৰ কুকুৰৰ বেটেৰীটো বেয়া হৈ আছিলে, তো সেইটো কাৰণে মানে মই ভিডিঅ' বনোৱা নাই আছিলোঁ। এতিয়াৰ পৰা আৰু ভিডিঅ' দিম চাগে, চাগে দেই, টেগ দিম বুলি চিয়'ৰ নকওঁ, মানে মই যেতিয়াই ভিডিঅ' দিম বুলি কওঁ হৈ গ'ল, কিবা এটা নহয় কিবা এটা হ'বই, মানে সেইটো কাৰণে দিম চাগেহে। এতিয়া মই এফালৰ পৰা ৰম ৰাইট, এতিয়া চাই থাকা তোমালোকে, প্ৰথম ডিপুত যাওঁ, ডিপুত গৈ ফিল্ডটো ঘূৰাই লওঁ, তাৰপিছত দেখাই আছোঁ সকলোখিনি বোলা। তো এতিয়া পাই গ'লোঁ ডিপু, প্ৰথম ইয়াত তেলটো ঘূৰাই লওঁ, কোনফালে দিব ফুলবোৰা হৈ গ'ল, বাইকখন তাতে ৰখাই লওক, তাতে ৰখোঁ অলপমান দেৰি, তাৰপিছত লগ পাই আছোঁ তোমালোকক, আকৌ চাই থকা তোমালোকে ভিডিঅ'টো কণ্টিনিউ কৰি। A few moments later. তো অ'কে, মোৰ এতিয়া ইয়াত কাম হৈ গ'ল আৰু মই এতিয়া চিধা গৈ থাকোঁ ঘৰলৈ, ঠিক আছে, মানে চব কাগজ চাগজখিনি জমা দি ল'লোঁ, আৰু বৰষুণ দিব নেকি আজি, বতৰটো এতিয়ালৈকে একো ভালে কৰা নাইচোন, মানে অথনিবোৰ এনেকুৱা এনেকুৱাই হৈ আছে, ডাৱৰীয়া ডাৱৰীয়া। তো এতিয়া যাওঁ ডাইৰেক্ট চিধা চিধি ঘৰ, মানে একচুৱেলি মোৰ বেংকৰ KYC লাগি আছিলে, ইয়াত এটা ব্ৰাঞ্চ আছে মানে কোটাক বেংক বুলি, তো সেইটো মানে মই অনলাইন এপ্লাই কৰিছিলোঁ, তোমালোকে যদি কোনোবাই যদি অনলাইনত যদি বেংকৰ একাউণ্ট খোলাওঁ বুলি ভাবা তেনেহ'লে পাৰিবা, কিন্তু ফুল KYC নহয়, ঠিক আছে, তো সেইটো কাৰণে মই KYCখিনি জমা দিবৰ কাৰণে আহিছিলোঁ ইয়াতে, মানে এজন মেনেজাৰ আছে, ব্ৰাঞ্চ মেনেজাৰ, তো তাৰে ঘৰত গৈ কিনে দি থৈ আহিলোঁ, মানে ব্ৰাঞ্চ এতিয়াতো নুখোলে, 10টামান বজাত খুলিব বুলি কৈছে। তো এতিয়া যাওঁ জল্দা জল্দি ঘৰত, আৰু বহুত দিন ভিডিঅ' বনোৱা নাই, কি কি কথা মুখৰ পৰা ওলাই গৈছে একো মই গমেই পোৱা নাই বুলি কোৱা নিচিনা। তো এইবোৰ মানে কাটি মেলি যাবলৈ ঠিক আছে, নহ'লেতো বহুত দেৰি ৰখি যাব লাগিব ট্ৰেফিকৰ কাৰণে, বেয়া ভিৰ, অলপ আগততো বজাৰ আছে, আজি আৰু ভিৰ হ'ব। এনেকুৱা জেগা ৰখি থাকিবলৈ বেয়া আমনি লাগে, মানে চাইডে নিদিয়ে সিহঁতি, মানুহখনৰ বেয়া, মানে ভালকৈ ঘূৰি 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 চাই, বাইকখন অলপ পকাই দিব লাগে, RPM 2টামান দি দিলেতো হৈয়ে গ'ল আৰু, হয় হয় বুলি চুৰিব, মানে সেইটো চা, তো গাইছ আজিলে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, যোনে যোনে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰি দিছোঁ, তো আজিলে বাই বাই, নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ গাইছ, বাই বাই।